আজিৰ ভিডিঅ'টোত আলোচনা কৰিবলৈ গৈ আছো এইচএছ ফাৰ্ষ্ট ইয়াৰৰ ইংৰাজীৰ পোয়েট্ৰি সেকশনৰ মোস্ট ইম্পৰ্টেন্ট কুৱেশ্যন উইথ আনসাৰ লগতে পোয়েট্ৰি সেকশনত তোমালোকৰ যেটো পেছেজ আহে এটা পেছেজ তোমালোকক লিখিবলৈ দিয়া হয় যেটো পেছেজত মাৰ্কস থাকে 8 মাৰ্কস থাকে 8 মাৰ্কস থাকে হেটো ডিসকাস কৰিম তোমালোকে ভিডিঅ'টো ধৈৰ্য সহকাৰে চাবা এইটো ভিডিঅ'ৰ পৰা তোমালোকে ফাইনেল পৰীক্ষাত ইংৰাজীত 14 মানে 14 নম্বৰ তোমালোক কমন পাবা আৰু ইয়াত একেবাৰে সহজ ভাষাত তোমালোকক মই কোৱেশ্যনবোৰ ডিসকাস কৰিম সো ইয়াত পেছেজ আছে তিনিটা মাত্ৰ তিনিটা পেছেজ দিম তোমালোকে ইয়াৰ পৰা এটা কমন পাবা আৰু পোয়েট্ৰি সেকশনৰ কোৱেশ্যন আছে 16টা সেই কোৱেশ্যনবোৰ তোমালোকে কি কৰিবা কমন পাবা গতিকে ভিডিঅ'টো তোমালোকে ভালদৰে চাই থকা মই দুনিয়াকে এইখিনি বুজাই দিয়াৰ চেষ্টা কৰি আছো যাতে তোমালোকে বুজি পোৱা ঠিক আছে তোমালোকৰ পোয়েট্ৰি সেকশনৰ চাৰিটা কবিতা আছে এটা হৈছে এ ফটোগ্ৰাফ ইয়াৰ পিছত ভয়েস অফ দা ৰেইন ফাদাৰ টু সন চাইল্ডহুড এই চাৰিটা পয়েম ঠিক আছে এই চাৰিটা পয়েমৰ পৰা তোমালোকৰ পৰীক্ষাত তিনটা 2 মাৰ্কছৰ কোৱেশ্যন তোমালোকক লিখিবলৈ দিয়া হয় তিনটা কোৱেশ্যনৰ মাৰ্কছ থাকে এটা কোৱেশ্যনৰ 2 মাৰ্কছ তিনটা থাকিব 6 নম্বৰ থাকিব আৰু তোমালোকক পেছেজ থাকিব দুটা সেই দুটাৰ পৰা তোমালোকে যিকোনো এটা লিখিব লাগে পেছেজ এটাত মাৰ্কছ থাকিব 8 নম্বৰ থাকিব মানে 8 মাৰ্কছ থাকিব টোটাল তোমালোকৰ হৈ যাব 14 মানে 14 নম্বৰ হৈ যাব গতিকে ভিডিঅ'টো তোমালোকে ভালদৰে ওয়াচ কৰা গতিকে তোমালোকে বুজিব পাৰো 100% তোমালোকে এইটো ভিডিঅ'ৰ পৰা কমন পাবা ঠিক আছে তেতিয়ালে আমি ভিডিঅ'টো আৰম্ভ কৰো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই তোমালোকৰ এটা ইনফৰমেশন দিব বিচাৰিছো আজিৰ এই ক্লাছটোৰ পিডিএফ ফাইল যদি তোমালোকৰ লাগে তোমালোকে এইটো ভিডিঅ'ৰ ডেসক্ৰিপচনত আমাৰ এপৰ লিংক দিয়া আছে ষ্টাৰ ডিলিটস একাডেমি এপৰ লিংক দিয়া আছে তোমালোকে আমাৰ এপটো ইনষ্টল কৰিব পাৰিবা ডেসক্ৰিপচনত ক্লিক কৰি এটা ভিডিঅ'ত বুজাই দিয়া হৈছে আমাৰ এপটো কেনেদৰে ইনষ্টল কৰিব লাগে বা আমাৰ WhatsApp গ্ৰুপৰ লিংক দিয়া আছে তোমালোকে আমাৰ WhatsApp গ্ৰুপত জয়েন হৈ যাবা কাৰণ এই WhatsApp গ্ৰুপটো তোমালোকৰ সেকেন্ড ইয়াৰত গৈ আছে সেকেন্ড ইয়াৰ কাৰণে গোটেইখিনি তোমালোকৰ নোটস বা মেটেৰিয়েলস ইনফৰমেশন গোটেইখিনি পাবা আমাৰ WhatsApp গ্ৰুপত বা এইটো নম্বৰ আমাৰ হেল্পলাইন নম্বৰ দিয়া আছে তোমালোকে বা এই WhatsApp নম্বৰটো SMS কৰি PDF ফাইলটো ল'ব পাৰা প্ৰথমতে আমি 2 মাৰ্কছৰ কোৱেশ্যন ডিসকাস কৰিম ইয়াৰ পিছত আমি পেছেজখিনি ডিসকাস কৰিম ঠিক আছে আৰু নিশ্চয় তোমালোকে এই PDF টো তোমালোকে পাবলৈ হলে আমাৰ এপটো ইনষ্টল কৰি ল'বা এপত তোমালোকে SMS কৰিবা এপত SMS কৰিবা কোৱা স্যাৰ এইচএস ফাৰ্ষ্ট ইয়াৰৰ মেটেৰিয়েলছখিনি দিয়ক তোমালোক ফ্ৰী এইবোৰ দিয়া হ'ব আৰু কিছুমান আছে তোমালোকৰ লং কুৱেশ্যন ইয়াৰ পিছত 2 মাৰ্কছৰ কোৱেশ্যন আছে যিখিনি সেইখিনি তোমালোকে পাই যাবা যিমানখিনি মেটেৰিয়েলছ আছে আমাৰ ওচৰত গোটেইখিনি তোমালোকক ফ্ৰীতে প্ৰভাইড কৰা হ'ব কোন ধৰণৰ পেমেন্ট কৰিব নালাগে এইচএস ফাৰ্ষ্ট ইয়াৰৰ কাৰণে ঠিক আছে পাই যাবা সো প্ৰথম কোৱেশ্যনটো চাও what does the word cardboard denote in the poem a photograph why has this word been used a photograph কবিতাটোত কাৰ্ডবোৰ্ডে কি বুজাইছে আৰু why has this word been used আৰু এই শব্দটো কিয় ব্যৱহাৰ কৰা হৈছে The word cardboard denotes the photograph of the poet's mother and her 2 cousins, which was clicked when the poet's mother was only 12 years of age. মানে কাৰ্ডবোৰ্ড শব্দটোৱে কি বুজাইছে যে এখন ফটোগ্ৰাফৰ কথা যখন ফটোগ্ৰাফ কবিৰ মাক আৰু কবিৰ মাকৰ দুজনী কাজিনৰ ফটো আছিল আৰু যেটো সেই সময়ত কবিৰ মাকৰ বয়স কিমান আছিল 12 বছৰ আছিল আৰু the word cardboard is used to show that human life trajectory while the cardboard photograph remains as a memorable piece of paper আৰু এই শব্দটো ব্যৱহাৰ কৰাৰ অৰ্থ হৈছে যে বা শব্দটো ব্যৱহাৰ কৰাৰ যোগেদি বুজাই দিয়া হৈছে যে মানুহৰ জীৱন অস্থায়ী আৰু যত কাৰ্ডবোৰ্ডখন কি হৈছে এখন মেমোৰেবল পিস হৈ আছে মানে কাৰ্ডবোৰ্ডত কি হৈছিল কবিৰ মাকৰ ফটো আৰু কবিৰ মাকৰ কাজিনৰ ফটো আছিল কবিৰ মাক এটা পৃথিৱীত নাই যেই টকা নাই সেইখনৰ কথা বুজাইছে ঠিক আছে নেক্সট কোৱেশ্যন what has the camera captured or what has the camera captured in the poem a photograph সেই ক্যামেৰাটোৰে কিহৰ ফটো উঠাইছিল বা কি ক্যাপচাৰ কৰিছিল ক্যামেৰাটোৱে চাই লও the camera has captured the images of poetess mothers and her 2 cousin Betty and Dolly on the sea beach ক্যামেৰাটোৱে কবিৰ মাক আৰু কবিৰ মাকৰ দুজনী কাজিনৰ ফটো উঠাইছিল আৰু কবিৰ মাকৰ বয়স কিমান আছিল 12 বছৰ আছিল আৰু কবিৰ মাকৰ কাজিন দুইগৰাকীৰ নাম কি আছিল বেটি এণ্ড ডলি কোৱেশ্যন আইওয়াৰ যে কবিৰ মাকৰ কাজিন দুইগৰাকীৰ নাম কি আছিল এনেকৈ যদি কোৱেশ্যন হয় আমি কি লিখি দিম বেটি এণ্ড ডলি ঠিক আছে 3 নম্বৰ কোৱেশ্যন what does this circumstance refers to this circumstance শব্দটো কি বুজাইছে this circumstance refers to the loneliness and the sense of loss that the poet suffers as she remembers her mother who is no more যে কবি নিজৰ মাকৰ কথা ভাবিছে নিজৰ মাকৰ স্মৰণ কৰিছে কবিৰ মাক কিন্তু এতিয়া জীয়াই থকা নাই ঠিক আছে নেক্সট কোৱেশ্যন where did the girls go and why who was the big girl and how old was she where did the girls go ছোৱালীবোৰ ক'ত গৈছিল আৰু কিয় গৈছিল আৰু সেই ডাঙৰ ছোৱালীগৰাকী কোন আছিল আমি কবিতাটো পাইছিলো যে সকলে কবিতাটো পঢ়িছিল
যে কবিৰ ডাঙৰ ছোৱালীগৰাকী আছিল কবিৰ মাক আছিলে কবিৰ মাকৰ বয়স কিমান আছিলে 12 বছৰ আছিলে কিয় গৈছিলে দ্য গাৰ্লছ ৱেন্ট টু দ্য সি বিচ ফৰ এনজয়িং দেয়াৰ হলিডে যে সাগৰৰ পাৰত ফুৰিবলৈ গৈছিলে তেওঁলোকৰ বন্ধৰ সময় কটাবলৈ গৈছিলে আৰু কৈছিলে যে ডাঙৰ ছোৱালীগৰাকী কোন আছিলে the big girl was the poet's mother and she was 12 years old আৰু ডাঙৰ যিগৰাকী ছোৱালী আছিলে সেইগৰাকী আছিল আমাৰ কবিৰ মাক আছিলে আৰু কবি how old was she আৰু কবিৰ মাকৰ বয়স কিমান আছিলে 12 বছৰ আছিলে ঠিক আছে নেক্সট who were Betty and Dolly Betty আৰু Dolly কোন আছিলে আমি ইতিমধ্যে পাইছো so Betty and Dolly were the two cousins of the poet's mother who went on a sea holiday with her Betty আৰু Dolly আছিল কবিৰ মাকৰ কাজিন যিসকল কবিৰ মাকৰ লগত হলিডে কটাৰ কাৰণে ক'ত গৈছিলে বিচত গৈছিলে নেক্সট কোৱেশ্চন according to the poet what could not be found in geography textbooks in the poem childhood এই কোৱেশ্চনটো হৈছে চাইল্ডহুডৰ কবিৰ মতে what could not be found কি পোৱা নাযায় জিঅগ্ৰাফি টেক্সটবুকত কি পোৱা নাযায় In Marcus Nathan's poem Childhood, the poet says that heaven and hell could not be found in geography textbook. যে স্বর্গ আৰু নৰক যিটো এই দুটা বস্তু জিঅগ্ৰাফি টেক্সটবুকত পোৱা নাযায় নেক্সট কোৱেশ্চন What did the poet Marcus Nathan realize about hell and heaven when he was child? যেতিয়া কবি সৰু আছিলে শৈশৱ কালত সেই হেল এণ্ড হেভেলৰ বিষয়ে কবিৰ কি ধাৰণা আছিলে When the poet crossed the age of 11 years, he realized that he had lost his childhood. যেতিয়া কবিয়ে তেওঁ কি কৰিছিলে 11 years ক্ৰছ কৰিছিলে তেওঁ ৰিয়েলাইজ কৰিছিল যে ৰিয়েলাইজ that he had lost his childhood. তেওঁ শৈশৱকাল তেওঁ হেৰুৱাই পেলাইছে and had developed a mind of his own. He concluded that hell and heaven were imaginary place because there is no mention of place like hell or heaven in the geography books. আৰু তেওঁ সেইটো পাইছিল যে জিঅগ্ৰাফি বুকত সেই হেল আৰু হেভেনৰ বিষয়ে কোনো উল্লেখ নাই নেক্সট কোৱেশ্চন দুনিয়াকে তোমালোক শিকি ল'বা এইবোৰ ইম্পৰ্টেণ্ট কোৱেশ্চন এইবোৰ পৰীক্ষাত পাবা তোমালোকে চাবা গিভ দ্য সাবষ্টেইন অফ দ্য পোয়েম চাইল্ডহুডৰ সাবষ্টেইন মানে শৰ্ট সামাৰি লিখিব লাগে in this poem the poet thinks over his lost childhood সেই চাইল্ডহুড কবিতাটোত কবিয়ে নিজৰ সেই হেৰুৱা চাইল্ডহুডৰ বিষয়ে কি কৰিছিলে চিন্তা কৰিছিলে he wonders about the moment where he lost his innocence and realized that the world is not what he seems it to be he recalls when his thoughts change and he realized the hypocrisy of the people around him যে এই চাইল্ডহুড কবিতাটোত কবিয়ে ৰিয়েলাইজ কৰিছে যেতিয়া তেওঁৰ চাইল্ডহুডটো হেৰুৱাই পেলাইছে আৰু তেওঁ যেতিয়া ডাঙৰ হৈ গৈছিলে তেওঁ ৰিয়েলাইজ কৰিছিল যে সেই যিটো হেল আৰু হেভেনৰ কথা সেইবোৰ জিঅগ্ৰাফি টেক্সটবুকত সেইবোৰ নাই এইখিনি মেইন কথা ঠিক আছে নেক্সট কোৱেশ্চন ইন দ্য পোয়েম চাইল্ডহুড দ্য পোয়েট আস্কস টু কোৱেশ্চন চাইল্ডহুড কবিতাটো কবি দুটা কোৱেশ্চন কৰিছে ওৱান ইজ এবাউট দ্য টাইম এণ্ড দ্য আদাৰ এবাউট দ্য প্লেচ হোৱাই ডাজ হি আস্ক দিছ কোৱেশ্চন মানে এটা হৈছে সময়ৰ ওপৰত কোৱেশ্চন কৰিছে আৰু এটা হৈছে প্লেচ টাইৰ ওপৰত এই হোৱাই ডাজ হি আস্ক দিছ কোৱেশ্চন এই কোৱেশ্চনবোৰ তেওঁ কিয় কৰিছিলে আনসাৰ চাওক ইন দ্য পোয়েম চাইল্ডহুড দ্য পোয়েট আস্কস টু কোৱেশ্চন দুটা কোৱেশ্চন কৰিছিলে ওৱান ইজ এবাউট দ্য time and the other about the place the poet asks this question to express his confusion about the loss of innocence and to find out when and where his childhood really disappeared তো কোৱেশ্চন কৰিছিল যে তেওঁৰ যিটো শৈশৱকাল বা বাল্যকাল ক'ত হেৰুৱাই পেলাইছে কোনটো সময়ত হেৰুৱাইছে এই দুটা কোৱেশ্চন ঠিক আছে নেক্সট কোৱেশ্চন how does the poet describe the process of being grown up কবিয়ে কেনেদৰে ডিছকাইজ কৰিছিল Next question. There are two boys in the poem. Who do they belong to? Boys of the Rain question etu. The boys of the Rain duta boys ase. Hey boys duta kar boys. ঠিক আছে. There are two boys in the poem. One of them belongs to the poet. Eta hoise কবিৰ boys and the other belongs to the rain. একেবাৰে ইজি যে boys of the rain দুটা শব্দ আছে দুটা মাত আছে এটা hoise কবিৰ আৰু এটা hoise বৰষুণৰ. Next question. There are two boys in the poem. কোৱেশ্চনটো ডাবল আহিছিল ঠিক আছে double repeat hoise next question how is the father's helpless brought out in the poem father to son কবিতাটো যেটো ফাদার আছিল তে তেনেকৈ অকলখৰীয়া দেখুৱাইছিল হেল্পলেছ দেখুৱাইছিল কেনেদৰে in fathers to son by Elizabeth Jennings the father feels helpless because he does not understand his son দেউতাক সহায়হীন দেখা হৈছিল ঠিক আছে অসহায় এজন
ফাদাৰ দেখুৱাইছিলে কাৰণ তেওঁৰ যিজন ল'ৰা আছে সেইজনে বুজি নাপায় কাৰণ ল'ৰা এতিয়া ডাঙৰ হৈ গ'ল ল'ৰা এতিয়া ডাঙৰ হৈ যেতিয়া ল'ৰাজন সৰু আছিলে দেউতাৰ লগত একে ৰুমত থাকিছিলে ডাঙৰ হৈ গ'ল এতিয়া দেউতাকৰ লগত কথা নাপাতে দেউতাৰ লগত নাথাকে দেয়াৰ ইজ এ গেপ বিটুইন দেম এটা গেপ হৈ গৈছে দুই ফাদাৰ আৰু সনৰ মাজত ল'ৰা আৰু দেউতাকৰ মাজত এণ্ড দে কান কমিউনিকেট প্ৰপাৰলি আৰু এজনে আনজনৰ লগত ভালকৈ কথা নাপাতে এইটো একেবাৰে নৰ্মেলি নেচাৰেলি এইটো হয় নহয় ল'ৰা বা ছোৱালী ডাঙৰ হোৱাৰ পিছত কি হৈছে গেপ এটা আহি যায় দ্য ফাদাৰ ফিল ছেড দেউতাকৰ তেতিয়া দুখ লাগে ল'ৰাজনৰ কথা ভাবি and wants to rebuild their relationship but he doesn't know how to do it কিন্তু দেউতাজনে কি কৰিব বিচাৰে যে নিজৰ ল'ৰাৰ লগত এটা আকৌ সেই শৈশৱকালৰ যিটো স্মৃতি আছিলে বা সম্পৰ্ক আছিলে সেই তেনেদৰে সম্পৰ্ক ল'ৰাজনৰ লগত তেওঁ কৰিব বিচাৰে কিন্তু তেওঁ নাজানে তেওঁ কেনেকৈ কৰিব সম্পৰ্কটো কাৰণ এতিয়া তেওঁ ল'ৰা কি হৈ গৈছে ডাঙৰ হৈ গৈছে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফাদাৰ্ছ গ্ৰেটেষ্ট উইচ ফৰ হিজ সন দেউতাকৰ সবাতকৈ ডাঙৰ উইচ কি আছিল আশা কি আছিল ল'ৰাৰ ওপৰত in fathers to son by Elizabeth Jennings the father greatest wish to be rebuild his relationship with his son একেবাৰে ইজি যে সবাতকৈ ডাঙৰ আশাটো উইচটো আছিল যে তেওঁ ল'ৰাৰ লগত আকৌ সম্পৰ্কটো গঢ়া তেতিয়া ল'ৰাজন সৰু আছিলে দেউতাকৰ লগত ভাল এটা মধুৰ সম্পৰ্ক আছিলে এতিয়া ল'ৰা ডাঙৰ হৈ গৈছে দেউতাকৰ মাজত এটা গেপ পাই গৈছে তাৰ আশাটো হৈছে যে ল'ৰাজনৰ লগত আকৌ সেই পুৰণি যিটো সম্পৰ্ক আছিল সেইটো গঢ়া ঠিক আছে হি ৱান্টছ হিজ সন টু কাম বেক টু হিম তেওঁ বিচাৰে ল'ৰা ফাদাৰ দেউতাকে বিচাৰে ল'ৰাজন আকৌ উভতি আহিব লাগে টু হিম তেওঁৰ ওচৰত আহিব লাগে উইথ লাভ এণ্ড আণ্ডাৰষ্টেণ্ডিং চ' ডেট দে কেন লিভ টুগেডাৰ পিচফুলি এগেইন আকৌ ল'ৰা আৰু পুত্ৰ দুয়োজনে একেলগে বাস কৰিব মৰম ভাল পোৱাৰ আৰু শান্তিৰে বাস কৰিব বিচাৰে সেইটো তেওঁৰ ডাঙৰ আশা নেক্সট কুৱেশ্যন What does the phrase strange to tell mean? Strange to tell এই ফ্ৰেজটোৰ অৰ্থ কি চাও সেই বয়েজ অফ দ্য ৰেইনৰ কুৱেশ্যন ঠিক আছে ইমান মই ভাল হেৰি সময় নলওঁ কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ গ'ল তোমালোকে শিকি ল'বা Why does the poet get surprised when he gets an answer from the rain? The rain. So এই আনসাৰটো তোমালোকে চাই ল'বা ঠিক আছে এই 16টা আছিল তোমালোকৰ এই কুৱেশ্যন আনসাৰ 2 মাৰ্কছৰ কুৱেশ্যন 16টা 15টা এটা কুৱেশ্যন ৰিপিট আহিছিলে এই 15টা তোমালোকে ভালদৰে শিকিলে তোমালোকৰ ইয়াৰ পৰা 3টা কমন পাই যাবা আৰু নহয় 3টা পাবা এতিয়া আমাৰ আহিব কি এতিয়া আহিব আমাৰ সেই যেটো আছিল পয়েমৰ পৰা তোমালোকৰ যে পেছেজ আহিব তোমালোকৰ দুটা টাইপ কুৱেশ্যন প্ৰশ্ন কাকতত যিকোনো এটা লিখিব লাগে সো প্ৰথম পেছেজটো আমি চাই লওঁ when did my childhood go মোৰ চাইল্ডহুড কেতিয়া গৈছিলে was it the time I realized that adults were not all they seems to be they talked of love and preached of love but didn't act so lovingly was that the day এই পেছেজটো আহিছিল কৰ পৰা চাইল্ডহুডৰ পৰা the question কৰিছে what is the poet asking for answer the poet is asking when and where his childhood went কবিয়ে কুৱেশ্যন কৰিছে খুদি আছে তেওঁৰ চাইল্ডহুড কেতিয়া আৰু ক'ত গৈছিলে হৈ গ'ল একেবাৰে ইজি what does hell and heaven stand for answer hell and heaven were imaginary place hell and heaven is a imaginary place because there is no mention of place like hell and heaven in geography books the geography book hell and heaven or বিষয়ে কোনো উল্লেখ নাই next question what phase of life does the stranger reveal answer the stranger reveals the transition phase from childhood to adolescence মানে childhood to adolescence সেই সময়খনিৰ কথা বুজাইছে Next question. How does the poet describe the process of being grown up? এইটো 2 মাৰ্কছটো আছিলে ঠিক আছে ইয়াত মই কোৱেশ্যন অলপ বেছি দিছোঁ তোমালোকৰ পৰীক্ষাত 1 মাৰ্কছৰ আহিব 4টা পেছেজত এনেকৈ পেছেজটোৰ তলত 1 মাৰ্কৰ 4টা কুৱেশ্যন থাকিব আৰু 4 মাৰ্কৰ এটা থাকিব ইয়াত মই অলপ বেছি দিছোঁ when does the poet next question when does the poet realize that his childhood has gone কবিয়ে কেতিয়া ৰিয়েলাইজ কৰিছিল যে চাইল্ডহুড গৈছে So the poet realized that his childhood had gone when he crossed to be 11 যেতিয়া তেওঁ 11 ইয়াৰ ক্ৰছ কৰিছিল তেতিয়া তেওঁ গম পাইছিল where is the poet able to find his lost childhood তে হেৰুৱা শৈশৱকালটো ক'ত পাইছিল কবিয়ে the poet find his lost childhood on the baby's innocent face এটা সৰু কেঁচুৱাৰ ফেচত তোৰ সেই হেৰুৱা শৈশৱকালটো পাইছিল what is the central idea of the poem childhood ইয়াত এইটো তোমালোকৰ চাইল্ডহুডত 4টা 1 মাৰ্কৰ কুৱেশ্যন থাকিব এটা থাকিব 4 মাৰ্কৰ যিকোনো ধৰণৰ প্ৰশ্ন হওক তোমালোকৰ চাইল্ডহুডৰ পৰা যদি পেছেজ আহে এই আনসাৰটো লিখি দিবা ঠিক আছে এইটো আনসাৰ লিখি দিবা ঠিক আছে নেক্সট আমাৰ পেছেজটো চাও আমি সেকেন্ড পেছেজ I don't understand this child though we have lived together now in the same house
for years. I know nothing of him, so try to build up a relationship from how he was when small. It was still father to son. Where does the line occur? The line occurs in the poem Father to Son by Elizabeth Jennings. Father to Son পৰা আহিছিলে. Next question. Why does the speaker say that he does not know this child? ঠিক আছে, এইবোৰ হৈছে তোমালোকৰ এইটো এই পেছেজটোৰ তোমালোকে আনসাৰখিনি চাই লও ভালদৰে। ঠিক আছে, আৰু মই ইমান ডিসকাস কৰা নাই, এইটো তোমালোকৰ 4 মাৰ্কছ আহিব। ঠিক আছে, এইটো পেছেজটো তোমালোকে SMS কৰি দেবা আমাৰ WhatsApp গ্ৰুপত, WhatsApp নাম্বাৰত বা আমাৰ হেৰিত এপত SMS কৰিলে পিডিএফটো পাই যাবা। এইটো হৈছে আমাৰ ফটোগ্ৰাফৰ পেছেজ, ধুনীয়াকৈ দিয়া হৈছে, তোমালোকে চাই লোৱা। ঠিক আছে, ফটোগ্ৰাফৰ পেছেজ। ঠিক আছে, এইখিনি তোমালোকৰ ইম্পৰ্টেণ্ট। তো আজি এইখিনি ডিসকাস কৰিলোঁ। ইয়াৰ পৰা তোমালোকে 3টা পেছেজ দিছোঁ মই তোমালোকক, ইয়াৰ পৰা এটা পেছেজ পাবা, আৰু ইয়াত কুৱেশ্যন দিছোঁ 15টা, ইয়াৰ পৰা 3টা কুৱেশ্যন পাবা। এইখিনি পঢ়িলে তোমালোকৰ 14 মাৰ্ক কমন আহি গ'লে। ঠিক আছে, আশা কৰোঁ তোমালোকে ভালদৰে এইখিনি চাই ল'বা। আৰু এই পিডিএফটো ক্লাছটোৰ পিডিএফ তোমালোকে এপত SMS কৰি, এপটো ইনষ্টল কৰি এপত SMS কৰি ক'বা ছাৰ HS ফাৰ্ষ্ট ইয়াৰৰ পোয়েট্রি সেকশনের পিডিএফটো দিবলৈ পাই যাবা। নহলে তোমালোকে হোয়াটসঅ্যাপ গ্রুপত জয়েন হয়ে যাবা, হোয়াটসঅ্যাপ গ্রুপতো পাই যাবা, বা হোয়াটসঅ্যাপত নাম্বাৰটো SMS কৰি দিব পাই যাবা। ঠিক আছে, থ্যাংক ইউ ফৰ ওয়াচিং।